মই এটা নতুন কবিতাৰে তোমাক আদৰণি জনাব পাৰোঁ নমস্কাৰ সকলোকে পংকজ কুমাৰ নাথৰ কণ্ঠেৰে এগৰাকী বিদ্ৰোহী কবিৰ কবিতা আপোনালোকৰ মাজলৈ আগবঢ়াই দিব বিচাৰিছোঁ আৰু কবিতাটোত কেনে পালে তাৰ এটা মতামত এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে আগবঢ়াব বুলি আমি আশা কৰিলোঁ গতিকে বলক পলম নকৰি আমি আবৃত্তিৰ মাজলৈ যাওঁ ধন্যবাদ তুমিয়েতো কৈছিলা বন্ধু যদি মই জীয়াই থাকোঁ কাইলৈ পুৱাৰ সূৰ্যোদয়লৈ নমস্কাৰ একালৰ বিদ্ৰোহী বিপ্লৱী প্ৰয়াত কবি বন্ধু কবিঞ্জন তোমাক আৰু তোমাৰ কবিতাক জীয়াই ৰাখিবলৈ মই এটা নতুন কবিতাৰে তোমাক আদৰণি জনাব পাৰোঁ কোনেও ক'ব নোৱাৰে কেতিয়া এৰি থৈ গুচি যাব লাগে সপোন আৰু সোঁৱৰণী মই অকলশৰে ছটফটাই ছটফটাই পৰি থাকোঁ আৰু শেষ কৰি দিওঁ ৰাতিৰ গভীৰ সমগ্ৰ হাঁই কিমান কিমান কষ্ট কৰে নিসংগতা মোৰ বুকুত ধুমুহা তুলি গুচি যাব খোজে শীতৰ এটা সেমেকা পোৱা কোনেও ক'ব নোৱাৰে কেতিয়া এৰি থৈ গুচি যাব লাগে সপোন আৰু সোঁৱৰণী মই কেনেকৈ জানিম বন্ধু সেই যে তুমি গলাগৈ গুচি মই কেনেকৈ জানিম বন্ধু সেই যে তুমি গলাগৈ গুচি এৰি থৈ গুচি যাবা বেদনা গধুৰ এটা বৰষুণৰ পুৱা মই চট ফটাই চট ফটাই শেষ কৰি দিওঁ ৰাতিৰ গভীৰ সমগ্ৰ কোনেও ক'ব নোৱাৰে কেতিয়া এৰি থৈ গুচি যাব লাগে সপোন আৰু সোঁৱৰণী যদি মই জীয়াই থাকোঁ যদি মই জীয়াই থাকোঁ কাইলৈ পুৱাৰ সূৰ্যোদয়লৈ তোমাক বিচাৰি আনিম পৃথিৱী চলাঠ কৰি মই বিদ্ৰোহী কবিয়ে তোমাৰ জীৱনৰ বুকুৱেদি পাৰ হৈ যোৱা ভক শংকাহেৰে মই নতুন কবিতাৰে আদৰণি জনাব পাৰোঁ এটা পোৱা তুমি জিয়াই থাকা বন্ধু তুমি জিয়াই থাকা কোনেও কব এৰি থৈ গুচি যাব লাগে সপোন আৰু সোঁৱৰণি